নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ মোৰ চেনেলৰ আন এটা নতুন ৰেচিপি লৈ স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ এটা বিস্কুট ৰেচিপি। আহকচোন কেনেদৰে বিস্কুটখিনি বনালোঁ তাকে দেখুৱাবলৈ লৈছোঁ। এয়া প্ৰথমতে চেনিৰ গুড়ি, চেনিখিনি মিহি কৰি লৈছোঁ মিক্সাৰ জাৰত, আৰু একাপ চেনি ইয়াতে দি দিলোঁ। একাপ ৰিফাইন তেল দিলোঁ। এয়া গাখীৰ দিছোঁ একাপতকৈ কম। ভালদৰে এতিয়া ঘুটি ল'ম। এনেকৈ ঘুটি ঘুটি ক্ৰিমি টাইপ হোৱালৈকে মই ঘুটি ৰাখিছোঁ, ঘুটি লৈছোঁ। এয়া লৈছোঁ ময়দা যিমানখিনি প্ৰয়োজন হয় দিব লাগিব। প্ৰথমতে একাপ দি অলপ ঘুটি ল'লোঁ, তাৰপিছত পুনৰ একাপতকৈ কমকৈ দিছোঁ। ভালদৰে ঘুটি লৈ চাব লাগিব কিমানখিনি প্ৰয়োজন হয়। যিহেতু বহুত ঢিলা হৈ আছে, গতিকে ইয়াত আৰু ময়দা লাগিব। এতিয়া মই আৰু আধা কাপতকৈ অকণমান ময়দা দি দিলোঁ। এইখিনি দি মই আকৌ চাই ল'ম। ঠিক আটা মৰাৰ দৰে আটাৰ ডোটো যেনেকৈ প্ৰস্তুত কৰোঁ আমি, ঠিক তেনেকৈ ইমান জোখতে ৰাখিলে হ'ব। যিহেতু আৰু বেছি কোমল নিচিনা হৈ আছে, সেইকাৰণে আৰু অকণমান দি ল'লোঁ। এতিয়া মই ভালদৰে হাতেৰে মুঠি ল'ম। ঠিক আটা মৰাৰ দৰে মাৰি লৈ মই এই বিস্কুটখিনি বনাই যাম। ভিডিঅ'টি আপোনালোকে শেষলৈকে চাব, আৰু ভিডিঅ'টি চাই ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। আৰু বিস্কুটকেইখন খাবলৈ বহুত বেছি সোৱাদ হৈছে, সেইকাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এতিয়া ডোটো অকণমান সময়ৰ কাৰণে, প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে ঢাকি ৰাখি আকৌ মই ডোটো মাৰি ল'লোঁ। আৰু এনেকৈ মাৰি খুব সৰু সৰু ডিজাইনত মই শ্বেপটো কৰি লৈছোঁ। এনেকৈ প্ৰথমতে গোলকৈ বনাই পিছত কাটা চামুচ এখনেৰে মই শ্বেপটো লৈ লৈছোঁ। এতিয়া কেৰাহীত তেল গৰম হ'ব দিলোঁ, আৰু তেলখিনি গৰম হোৱাত এনেকৈ মই কাটা চামুচখনেৰে শ্বেপটো দি এটা এটাকৈ দি গৈছোঁ। আৰু জুই কমাই ৰাখিছোঁ। যদিহে জুইটো প্ৰথমতে বঢ়াই দিওঁ তেতিয়াহ'লে পটককৈ লাগি যাব, আৰু জুই কমাই অলপ সময় ৰাখিলোঁ। এনেকৈ মই বনাই গৈছোঁ। এয়া মোৰ প্ৰথম দিয়াখিনি হৈ গ'ল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আটাইলৈ ধন্যবাদ জনালোঁ। আজিলৈ আহিছোঁ।